খোজ কাহিব নোৱাৰে। হুইল চেয়াৰখনে সাৰথি তেওঁৰ, কিন্তু দুচকুত সপোন লৈ অধ্যয়ন কৰিছে ৰেজাউলে, আৰু অৱশেষত সাৰ্থক হ'ল ৰেজাউলৰ সপোন। মেট্ৰিকত লাভ কৰিলে 92.16% নম্বৰ। হুইল চেয়াৰত বহিয়ে বিদ্যালয়লৈ অহা যোৱা কৰা ৰেজাউলে কঢ়িয়াই আনিছে এতিয়া আশাৰ বতৰা। শনিবাৰে ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত উজলি ৰেজাউল হওক। নলবাৰীৰ দণ্ডিয়া বালাপাৰাৰ ৰেজাউলে লাভ কৰে আটাইকেইটা বিষয়ত লেটাৰ নম্বৰ। শাৰীৰিকভাৱে অক্ষম ৰেজাউলৰ এই কৃতিত্ব এতিয়া সুখী পিতৃ মাতৃ, সুখী গাঁওবাসী, ভৱিষ্যতে এজন সুচিকিৎসক হোৱাৰ সপোন পুহি ৰাখিছে ৰেজাউলে। এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত মই চামতা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছোঁ। মোৰ পাৰ্চেণ্টেজ 92.16% উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছোঁ। মই এজন শাৰীৰিকভাৱে সক্ষম, মই মানে খোজকাঢ়িব নোৱাৰোঁ, ইয়াত গাড়ীৰে অহা যোৱা কৰোঁ ই ৰিক্সাৰে। ই ৰিক্সাত তুলি দিয়ে মা দেউতাই, তাত গৈ পালে আৰু বন্ধুবৰ্গ হওক বা তাৰ স্কুলৰ খুৰা বা সিহঁতে দাঙি লৈ যায় গাড়ীৰ পৰা ক্লাছৰুমলৈ। তাত সেনেকৈ আৰু অহা যোৱা কৰিছোঁ। আজি এই ৰিজাল্টটোত বহুত সুখী হ'ব হৈছোঁ। এনে মোৰ ভৱিষ্যতে ডক্টৰ হোৱাৰ সপোন আছিল, এতিয়া চৰকাৰৰ ফালৰ পৰা কিবা চিকিৎসাৰ বাবে হওক বা কিবা সহায় হ'লে আৰু ভাল হয়। আৰু এই যি নম্বৰ পাইছে তাৰ কাৰণে মই সুখী হৈছোঁ, কিন্তু ইপিনে আৰু মোৰ মানে আৰ্থিক দৈন্যতাৰ কাৰণে তেওঁক যি পৰ হোৱাৰ কাৰণে মোৰ বিশেষ ধৰণৰ অসুবিধা হৈছে। তাৰ উপৰিও ল'ৰাজন শাৰীৰিকভাৱে সক্ষম, 80% তেওঁ শাৰীৰিকভাৱে সক্ষম, সেইপিনে ময়ো শাৰীৰিকভাৱে সক্ষম। মোৰো কি ভৰি এখন মানে এক্সিডেণ্ট হৈ গ'লে বাতি ল'ব আৰু বুলিবই নোৱাৰোঁ, বা অলপ বুজিলেও আকৌ মানে কাম বন কৰিব নোৱাৰোঁ। সেয়েহে তেওঁৰ পঢ়াৰ কাৰণে শিক্ষামন্ত্ৰী আৰু মানে মুখ্যমন্ত্ৰীলৈ আবেদন জনালোঁ তেওঁলোকে যাতে বিশেষ ধৰণৰ সহায় কৰে। ৰেজাউলৰ সপোন পূৰণৰ বাবে এতিয়া বিচাৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সহায়। ঘাত প্ৰতিঘাত নেওচি ৰেজাউল আগুৱাই যাওক। আমাৰ ফালৰ পৰা ৰেজাউললৈ থাকিল শুভেচ্ছা। নলবাৰীৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, অসম লাইভ 24।